মই প্ৰিয়ামী গগৈ মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া হৈছে সন্ধিয়াৰ সময় আৰু সন্ধিয়াৰ সময়ত কিবা এটা খাওঁ লগাৰ বাবে মা আৰু মই দোকানৰ পৰা মেগী আনিলোগৈ। মা মেগীখিনি দেখুৱাই দিয়া। এয়া আৰু আজি মই আপোনালোকক দেখুৱাম যে মই কেনেকৈ মেগী বনাই খাই ভাল পাওঁ আৰু আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই যাব বুলি আশা কৰিলোঁ। আৰু আপুনি যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। বলকচোন আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই বস্তুবোৰ যোগাৰ কৰি লৈছোঁ। এয়া মেগী 3 পেকেট, পিঁয়াজ 2টা সৰু সৰুকৈ কাটি লৈছোঁ, এয়া কণী 2টা, নিমখ, হালধি আৰু ৰেড চিলি। মেগীখিনি মই পেকেটৰ পৰা উলিয়াই ল'লোঁ আৰু এতিয়া মই সৰু সৰুকৈ ভাঙি ল'ম। এয়া মই মেগীখিনি সৰু সৰুকৈ ভাঙি লৈছোঁ। এয়া মোৰ মেগীখিনি ভঙা হৈ গ'ল। এতিয়া মই কেৰাহীখন পাতি ল'লোঁ। এতিয়া কেৰাহীখন গৰম হৈ গ'ল আৰু এতিয়া তেল ঢালি লওঁ। যিহেতু তেলখিনি গৰম হৈ গ'ল, এতিয়া কণী 2টা ঢালি লওঁ। অকণমান নিমখ দি দিলোঁ আৰু মেগী মছলা অকণমান দি দিলোঁ। কণীখিনি ভজা হৈ গ'ল আৰু এতিয়া মই প্লেটত উলিয়াই ল'ম। আকৌ কেৰাহীখনত তেল দি লৈছোঁ। এতিয়া তেলখিনি গৰম হৈ গ'ল আৰু এতিয়া আৰু এয়া নিমখ অকণমান দিছোঁ। আৰু এতিয়া অকণমান হালধি দি দিম। আৰু অকণমান ৰেড চিলিও দি দিম। মই যে ভাঙি লৈছিলোঁ মেগীখিনি, সেই মেগীখিনি ইয়াত দি দিম। আৰু অলপ দেৰি মেগীখিনি ভাজি ল'ব লাগিব। অকণমান পানী দিব লাগিব। যিহেতু পানী কম হ'ল সেইবাবে আৰু অকণমান দি দিছোঁ। এতিয়া মেগীখিনি সিজিবলৈ অলপ দেৰি ৰ'ব লাগিব। এতিয়া মেগী মছলাখিনি দি দিব লাগিব। আৰু এতিয়া ভজা কণীখিনি দি দিব লাগিব।
এতিয়া মেগীখিনি ৰেডি হৈ গ'ল এয়া মোৰ মেগী ৰেডি হৈ গ'ল এয়া মোৰ আজি প্ৰথম ৰেচিপি ভিডিঅ' আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে এটা লাইক কৰি দিব আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ